দৰ্শকসকলে ইতিমধ্যে আপোনালোকৰ জ্ঞাত যে আমি ঢকুৱাখানাৰ সাপতীয়াত সংঘটিত হোৱা সেই নিশংস হত্যাকাণ্ডৰ সবিশেষ প্ৰথম দিনাৰ পৰা একেৰাহে ধাৰাবাহিকভাৱে আমি জনাই থাকিবলৈ যত্ন কৰিছো আৰু শেহতীয়াকৈ শেহতীয়াকৈ সাপতিয়াৰ সেই নিশংস হত্যাকাণ্ডটোৰ অবিশে মই আপোনালোকৰ সন্মুখলৈ আহিছো যে শেহতীয়াকে চি আই ডি এ যিটো তদন্ত কৰি আছিলে চি আই ডি তদন্ত প্ৰায় শেষ হওঁ হওঁ অৱস্থা চি আই ডি এটা কথা নিশ্চিত হৈছে যে এই সত্যান্দটোত কেৱল এজন লোক জড়িত নাছিলে বহু কেইজন লোক জড়িত আছিলে আৰু সেই হত্যাকাণ্ডতো বহু কেইজন লোক জড়িত হোৱাৰ হৈ এজন লোকক জাহাংগীৰ বুলি ইতিমধ্যে নিশ্চিত হৈছে সেইটো আমি ইয়াৰ পূৰ্বে জনাইছো যে জাহাংগীৰক হত্যা কৰি অৰ্ধদগ্ধ অৱস্থা হৈ গৈছিলে আৰু মুণ্ডটো কোৰবালৈ লৈ গৈছিলে সেইখিনি কথা চি আই ডি এ ইতিমধ্যে কেইবাদিনো পূৰ্বেও পাইছে আৰু ফৰেঞ্চিক যিসকল বিশেষজ্ঞ আছে তেওঁলোকে নিশ্চিত নিশ্চিত কৰিছে শেহতীয়াকৈ চি আই ডি এল গগৈ গগৈ পুত্ৰ ভতিজাক জেঠিক সোধ পোছ কৰি আৰু গাঁৱৰে বহুকেইজনক সোধ পোছ কৰি চি আই ডি এ শেহতীয়াকে কি খবৰ পাইছে সেই বিস্ফোৰক খবৰ মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছো প্ৰিয় দৰ্শক আপোনালোকৰ হয়তো চাই আছে আমাৰ এই ডিজিটেল পেজ আজিলৈকে আজিলৈকে কোনো সংবাদ মাধ্যমত প্ৰচাৰ হোৱা নাই এইখিনি খবৰ সেইখিনি খবৰ মই আপোনালোকক দিবলৈ গৈ আছো চি আই ডি এক প্ৰকাৰ নিশ্চিত হৈছে যে সেই হত্যাকাণ্ডটোত চি আই ডিৰ চি আই ডিৰ সেই হত্যাকাণ্ডটোত সুনীল গগৈ জড়িত আছে বুলি ইতিমধ্যে চি আই ডি নিশ্চিত হৈছে আৰু আৰক্ষীয়ে এই সন্দৰ্ভত চি আই ডি আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা যথেষ্ট পৰিমানৰ তথ্য প্ৰমাণ লাভ কৰিছে বুলি ইতিমধ্যে আমি চি আই ডি ভিতৰ সূত্ৰৰ পৰা আমি গম পাইছো আৰু খুব কম দিনৰ ভিতৰতে সেই দিনটোৰ পৰাই দুই তাৰিখৰ পৰা নিৰ্দিষ্ট হৈ থকা নাইকিয়া হৈ থকা গগৈ চি আই ডি এব আৰু চি আই ডি এগত প্ৰকাশ কৰিব যে কেনেকৈ ৰিন কৰা হ'ব হয়তো গোটেই ক্ৰাইম চিনটো ক্ৰাইম চিনটো ৰি ক্ৰিয়েট কৰা হব হয়তো তেতিয়া আমি আৰু স্পষ্টকে বুজাই দিব পাৰিম কিন্তু আজিৰ দিনটোত চি আই ডি হাতত থকা তথ্য হল যে এক প্ৰকাৰ নিশ্চিত হৈছে যে সুনীল গগৈ আৰু সুনীল গগৈ লগত বহুকেইজন লোক সেই গ্ৰেপ্তাৰ কৰিব পৰা সুনীল গগৈ পত্নী সুনীল গগৈ পুত্ৰ ভতিজাক জেঠাৰীয়েকক চি আই ডি আৰু আৰক্ষীয়ে সোধ পোছ কৰিলে সোধ পোছৰ অন্তত এটা কথা নিশ্চিত হৈছে দ্বিতীয় ডাঙৰ কথাটো হল যে সুনীল গগৈ পত্নী পুত্ৰ আৰু ভতিজাত এই যিটো হত্যাকাণ্ড হত্যাকাণ্ডটোত পোনপটীয়াকে হাতে কামে জড়িত চি আই ডি নিশ্চিত হৈছে আৰু ডাঙৰ কথা ইয়াৰ মাজতে কিন্তু আৰক্ষীয়ে ক্লু লাভ কৰিছিলে আমি দৰ্শকসকলকো মনত পেলাই দিব বিচাৰিছো যে ঘটনা সংঘটিত হোৱা এক তাৰিখে এক তাৰিখৰ দিনা এখন কলা ৰঙৰ গাড়ীৰ কথা প্ৰসংগলৈ আহিছিলে আৰু ইতিমধ্যে চি আই ডিৰ আগত সেই কলা ৰঙৰ গাড়ীখন দেখা সন্মুখত দেখা সুনীল গগৈৰ যিগৰাকী জেঠেৰীয়ে বিবিক গগৈ বিবিক গগৈ ওৰফে প্ৰহ্লাদ গগৈ সেই প্ৰহ্লাদ গগৈয়ে দেখি পাইছিলে সেই কলা কলা ৰঙৰ গাড়ীখন আৰু তাৰ আগলৈ যদি আৰু অকণমান আমি বৰ্ণনা কৰোঁ তেতিয়াহ'লে ৰাতি প্ৰায় চাৰে আঠ বজাৰ পৰা ন বজাৰ ভিতৰত সুনীল গগৈ পুত্ৰই সুনীল গগৈ গগৈ পুত্ৰৰ সৌৰভ গগৈ সেই প্ৰহ্লাদ গগৈ তেখেতৰ নিচা গলে ফোন কৰি এটা কথা কৈছিলে যে দেউতাৰ কিবা এটা হৈছে আপোনালোকে বিবেক গগৈ এখন গাড়ী লৈ তেওঁ শহুৰেকৰ এখন ব্যক্তিগত গাড়ী লৈ সাপতীয়াৰ সেই সুনীল গগৈ ঘৰলৈ আহিছিলে তেওঁৰ পত্নী আৰু কন্যাসহ তেতিয়াই সাপতীয়া দিশৰ পৰা অৰ্থাৎ ঘটনা সংঘটিত হোৱা স্থানৰ দিশৰ পৰা খাপতীয়া দিশৰ পৰা এখন কলা ৰঙৰ গাড়ী

ৰাতি প্ৰায় বজাত দ্বিতীয়টো প্ৰশ্ন উদয় হয় এই কণতে আৰু গাড়ীখনৰ প্ৰশ্ন কৰিছিলো প্ৰহ্লাদ গগৈক অৰ্থাৎ চি আই ডি যিজনে নেকি স্বীকাৰ দিছে সুনীল গগৈ জেঠেৰে আমি প্ৰশ্ন কৰিছিলো গাড়ীখনৰ কোন কোন আছে আপুনি তাক কি দেখিছিলে তেতিয়া প্ৰহ্লাদ গগৈ স্পষ্ট উত্তৰ আছিলে যে যিহেতু ধাৰাসাৰ বৰষুণ দিয়া আছিলে পৰি আছিলে গতিকে গাড়ীখনৰ ভিতৰত কোন আছে সেইটো স্পষ্টকে একো মনিব নোৱাৰিলে কিন্তু যিজন চালক চালকজনে কিঞ্চিত মান গ্লাছখন নমাই তেওঁ যেনে তেনে সুধিছিলে যে গেলি যায় তেতিয়া তেতিয়া সুনীল গগৈয়ে তেতিয়া সুনীল গগৈ যেতিয়া কহে কৈছিলে যে নিজৰ নিজৰ দিশটো দেখুৱাই দিছিলে আৰু সেই নিজৰ গাড়ীৰ ভিতৰৰ পৰা এইখন কলা ৰঙৰ গাড়ীখনৰ ভিতৰত যিখন মুখ দেখিছিলে কম বয়সীয়া বাইশ তেইশ বছৰীয়া চালকজনে সুধিছিলে যিহেতু চালকজন বাইশ তেইশ বছৰীয়া আছিলে বুলি ইতিমধ্যে আমাৰ আগত অৱগত কৰিছে আৰু প্ৰহ্লাদ গগৈ সেই চালকজনক চিনি পোৱা নাছিলে আৰু তাৰ পৰাই প্ৰহ্লাদ গগৈ গুচি গৈছিল সুনীল গগৈ ঘৰলে আৰু গাড়ীখন বিপৰীত দিশে হয়তো কেনি গল সেইটো এতিয়ালৈকে স্পষ্ট নহয় ইমানখিনি কথা কোৱাৰ পিছতো কিন্তু ইমানখিনি চিকিউৰিটি দিয়াৰ পিছতো আৰক্ষীয়ে হওক বা চি আই ডিয়ে হওক সেই কলা ৰঙৰ গাড়ীখন তদন্তৰ আওতালৈ অনা নাই অতি ডাঙৰ কথা প্ৰিয় দৰ্শকসকল আপোনালোকেও কথাটো বিবেচনা কৰিব মন্তব্যযোগে জনাব যে আচলতে আৰক্ষীয়ে যিটো বা চি আই ডিয়ে যিটো দিশে তদন্ত কৰি ইতিমধ্যে প্ৰমাণ কৰিবলৈ গৈ আছে যে সুনীল গগৈয়ে প্ৰকৃততে হত্যাকাৰী আৰু সুনীল গগৈৰ লগত কেইবাজনো থাকিব পাৰে কিন্তু আনুসংগিক যিখিনি আমি সোধ পোছ কৰি বা চি আই ডি এও ইতিমধ্যে গম পাইছে যে কলা ৰঙৰ গাড়ীখনৰ প্ৰসংগ সাপতীয়াত লগ পোৱা সাপতীয়াৰ পৰা ওলাই আহোতে লগ পোৱা সেই ডেৰ বজাত লগ পোৱা কলা ৰঙৰ গাড়ীখন বিৰ স্বাভাৱিকতে আপোনালোকৰো সকলোৱে হয়তো মনলৈ প্ৰশ্ন আহিব যে ইমান ৰাতি মাজ ৰাতি সেই গাড়ীখন সাপতীয়া দিশৰ পৰা ক'লৈ ওলাই আহিছিলে বা সাপতিয়ালে কিয় গৈছিলে কি কামত গৈছিলে সকলোৰে সন্দেহ হয় যে এই হত্যাকাণ্ডটোৰ লগত এই হত্যাকাণ্ডটোৰ লগত সেই কলা গাড়ীখনৰ কিবা নেকি এই কথাটো সকলোৱে প্ৰকাশ কৰিছে স্বাভাৱিক কৰিবই আৰু ইয়াৰ উপৰিও আৰু এটা কথা মন কৰিব যদিওবা চি আই ডি গৈ আছে গোটেই কেছটো চাৰ্জ শ্বিটখন ক্ল'জ কৰিবলৈ যদিও চি আই ডি গৈ আছে তাৰ বিপৰীতে আৰু এটা কথা চাওক যে ইতিমধ্যে আমি সংবাদ মাধ্য়ম যোগে বাৰম্বাৰ এটা কথা কৈ আছো যে এই হত্যাকাণ্ডটোৰ লগত যি গৰাকী অভিযন্তা জয়ন্ত গোস্বামী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ সেই অভিযন্তাজন গোচ লৈ যেতিয়া হাতেলতে ধৰা পৰিছিলে সেই ঘটনাটো এই ঘটনাটোৰ লগত জড়িত আছে বা থকাৰ পূৰ্ণ সম্ভাৱনা থাকিব পাৰে যিহেতু সুনীল গগৈ আছিলে ৰাজসাক্ষী সুনীল গগৈয়ে ধৰাই দিয়াৰ পিছতে এনেদৰে সুনীল গগৈ ঘৰত জাহিৰ হ'ল তাৰপিছত গোটেইখিনিয়ে সুনীল গগৈ বুলি প্ৰমাণ হৈছে আৰু সেই দিনটোৰ পৰাই সুনীল গগৈ নাই নাইকিয়া হৈ আছে আৰক্ষীয়ে স্পষ্টকে আমাৰ আগত কৈছে যে সুনীল গগৈ হত্যাকাণ্ড সংঘটিত কৰি পলাতক অৱস্থাত আছে কিন্তু ঘটনাটো ইমান চমু নহয় যেন লাগিছে ঘটনাটো যেন ইমান চমু নহয় ঠিক তেনেকুৱা লাগিছে আৰক্ষীয়ে যেনেদৰে প্ৰক্ৰিয়াৰ অভিযন্তা লগত সুনীল গগৈ কথোপকথন হৈছিল বা সেইটো সাঙুৰ খোৱা হলে একেবাৰে পৰিলেহেতেন যে এই ঘটনাটোৰ সবিশেষ আচলতে প্ৰকৃত কি আছিলে মই পুনৰ কৈছো যে সেইদিনা ৰাতি দেখা কলা গাড়ীখনৰ বিষয়ে আমি কোৱা নাই আমি কোৱা নাই সুনীল গগৈ যিগৰাকী জেঠেৰিয়েক বিবিধ গগৈ ওৰফে প্ৰহ্লাদ গগৈ প্ৰহ্লাদ গগৈ ঘৰ হল ঢকাখানা চেণ্টাৰৰ পৰা ঠিক নদী দূৰৈত থকা দীঘলা গাওঁ বুলি কয় এখন গা গাঁৱত ঘৰ তাৰ পৰা সাপতিয়ালৈ আহিছিলে প্ৰায় দহ কিলোমিটাৰ অতিক্ৰম কৰি আহিব লাগিব আৰু ৰাস্তাত লগ পাইছিলে সেই কলা গাড়ীখন সেই কলা গাড়ীখনৰ প্ৰসংগটো আচলতে তদন্তলৈ অহা উচিত আছিলে কেনে যাব পাৰে আজিকালি ব্যৱসায়িক প্ৰতিষ্ঠান প্ৰতিখনতে চি চি টিভি ফিটিং ফিট কৰি থোৱা থাকে সংলগ্ন থাকে আৰু আৰক্ষীৰ কাৰণে বিশেষ বৰ জটিল কাম নহ'ব সেই মাছ যিহেতু সময়টো বিবিধ গগৈ উল্লেখ কৰিছে ডেৰ বজাত লগ পাইছিলে সেই স্থানত ডেৰ বজাৰ পৰা দুই হয়তো তিনি বজাৰ ভিতৰত সেই ৰঙৰ গাড়ীখন গাড়ী ক'ৰ পৰা কলৈ গৈছে বা গাড়ীখন প্ৰকৃততে কাৰ আছিলে সেই এনেকুৱাও হ'ব পাৰে নেকি যে সেই গাড়ীখনতে সুনীল গগৈয়ে পলাই কৰিছে জাহাংগীৰক হত্যা কৰি বা জাহংগীৰক হত্যা কৰি তৃতীয় পক্ষই সুনীল গগৈক অপহৰণ কৰি লৈ গৈছে নেকি সেইখন গাড়ীত ঠিক তেনেকুৱা ধৰণৰ সন্দেহ সেইখিনি আচলতে সন্দেহ সকলোৰে মনত উদয় হোৱা একোটা সন্দেহ সেইখিনি তদন্তৰ আওতালৈ অহা উচিত আছিলে যিটো নেকি হোৱা নাই এতিয়া আমি আপোনালোকক জনাব বিচাৰিম যে সেইদিনা সেইদিনা আচলতে এক তাৰিখৰ দিনা ৰাতি ডেৰ বজাত সেই লগ পোৱা কলা গাড়ীখনৰ মানুহজন হ'ল প্ৰহ্লাদ গগৈ প্ৰহ্লাদ গগৈ মই পুনৰ কৈছো ঔৰভ হয় বিবিধ গগৈ সেই বিবিধ গগৈয়ে ৰাতি কেনেকৈ দেখিছিলে গাড়ীখন বা চি আই দিয়ে চি আই ডিয়ে প্ৰহলাদ গগৈক মাতি নি কি কি সোধ পোছ কৰিলে গোটেইখিনি কথা আমি আমাৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ শুনক আমাৰ আগত প্ৰহ্লাদ গগৈয়ে অৰ্থাৎ বিবিক গগৈয়ে কেনেধৰণে গোটেই গণনা ঘটনা কৰিছে এক তাৰিখৰ চাউল এক তাৰিখৰ নিশা মোৰ শালপতিৰ ল'ৰাটোৱে ফোন কৰিছিলে ফোন কৰিছিলে যে মোৰ ফোনটো ৰিচিভ নহ'ল বাৰু মাহীয়েকৰ ফোনটো ৰিচিভ হ'ল তেতিয়া কৈছিলে যে আমাৰ দেউতা নাই দেউতা নাই আপোনালোকে সোনকালে আহক তেতিয়া প্ৰায় এক বাজি গৈছে আৰু তাৰপৰা আমি লগে লগে উঠি ল'ৰা মোৰ মাইকী মানুহ আৰু ছোৱালী লৈ মই চিধা গুচি গ'লোঁ গৈ যাওঁতে ঘটা পোৱাৰ পৰা পোনে সময় খুলি কালভাড়াটো পায়েই তাতে মই এখন গাড়ী লগ পাইছিলোঁ হয় গাড়ীখনে মোক সুধিছে ঢকুৱাখানা কেনি যায় ঢকুৱাখানা কেনি যায় বুলি কওঁতে মোক এয়া পালেই আৰু অলপ গৈ ভাঙাতে ঘূৰি দিলে ঢকুৱাখানা পাব সেইবুলি কৈ মই গুচি গ'লোঁ জেগালৈ গৈ তাত জেগা পাইছোঁৱে ওচৰ চুবুৰীয়া মানুহ চানুহ গোট খাই আছে কন্দা কটা হুলস্থুল হৈ আছে তাৰপিছতে ময়ো তেনেকৈ ঠিক ছাইডতে বহি কথাখিনি গম পালোঁৱেই এনেকুৱা তেনেকুৱা ঘটনা হৈছে বুলি কথাখিনি গম পাই মই তাতে বহি আছোঁ আৰু তাৰপিছতে ৰাতিপুৱা পুলিচ চলি যেতিয়া গৈছে ঘটনাস্থলীলৈ গৈছোঁ বস্তুখিনি দেখিছোঁ বাৰু সেই তেনে তেনেকুৱা কথা আৰু আৰু মানে বাকী হৰ যেতিয়া আনে শৰ আনি এডোখৰ দিছে আমি জ্বলোৱাটো মই অংশগ্ৰহণ কৰিছোঁ সকাম নিকাম পতাৰ পাছত মই ঘৰলৈ আহিছোঁ গাড়ীখন গাড়ীখন অলপ ক'লা ৰঙৰ আছিলে ক'লা মানে এতিয়া ছাই ৰঙৰ এনে আজিকালি ক'লা ছাই ৰঙৰ এনেকুৱা থাকে নহয় ঠিক অকণমানে আমি ক'লা ৰঙৰ সোপায় ছাই ৰঙৰ সোপায় গাড়ীখনৰ কি মানে নামবাব্লেট চাম বাব্লে মই একো চোৱা নাই মোৰ লক্ষ্যস্থান বেলেগ মাইকী মানুহ কান্দি আছে তেনেকৈ আৰু গৈছে তাৰপৰা যিটো ল'ৰাই সুধিছে সেইটো বেছি বয়সৰ ল'ৰা নহয় বাৰু চিনিহে পাওঁ বিছ বাৰি বছৰীয়া ল'ৰা হ'ব বুলি ভাবিছোঁ সুধিছে আৰু বৰষুণ দি আছে গাঁৱৰ বৰষুণ দি আছে এতিয়া আপোনাৰ সেই গাড়ীখনৰ ওপৰত সন্দেহ হয় নেকি গাড়ীখনৰ ওপৰত মই একো একো প্ৰায় মই সন্দেহ বুলি ক'বও নোৱাৰোঁ কাৰণ হ'বও পাৰে নহ'বও পাৰে নহ'লেও আকৌ সমস্যা হয় গতিকে গাড়ীখন যিহেতু আপোনাৰ যদি ঢকুৱাখনা হ'লহেঁতেন তেওঁলোকেতো ঢকুৱাখানা চিনি পায় গতিকে তেওঁলোকে এই নিশাখন দগৰখনে কেনে যায় বুজিয়ে সুধিলে এই কথাটো পৰা আপোনালোকৰ সন্দেহ নহয়নে যে মানুহখিনি বাহিৰত মই এতিয়া বিশেষকৈ এইটো কথা মানে সন্দেহ হৈছে বুলি ক'ব নোৱাৰোঁ কিয়নো যদি নহয় নিজনৰ পানী এনেই বেলেগ মানুহ অসুবিধা হ'ব পাৰে আৰু মই সেইটো চোৱাও নাই গাড়ীৰ নম্বৰ প্লেটো চোৱা নাই ইমান আমাৰ ৰ'বলৈও সময় নাই চিধা আমি গুচি গৈছোঁ খুব মানে এক মিনিট সময়ৰ কথা পাতিছোঁ এক মিনিট এক মিনিট সময়ত পতাই নাই তেওঁলোকে সুধিছে আৰু আপুনি কেনেকৈ গম পালে সেইখিনি একেখিনি কথাই কেনেকৈ গম পালে কোনে ফোন কৰিলে কি কৰিলে কি নকৰিলে সেইখিনি সুধিছে আৰু মই ক স্পষ্ট দি যেনে কৈছোঁ তেনে কৈ দিছোঁ মানুহজনে এনেকুৱা কাম কৰিব পাৰিবনে তাৰ মনত কি আছে মই কিন্তু সেইটো স্পষ্ট ক'ব নাই মই ভাল বুলি ক'লেও নহ'ব এতিয়া প্ৰশাসনে যেতিয়া সুনীল গগৈ হত্যাকাৰী বুলি ক'লেই নিউজেও কোৱাৰ পাছতে আমি গম পাওঁ গোটেই কথাটো যে ওল্টা সেইটো নহয় এতিয়া ধৰি লওক আপুনিতো পাইছে নহয় আজি বিভিন্ন সামাজিক কাম কাজৰ লগত জড়িত আছিল বুলি ৰাইজেও কয় ৰাইজে কোৱা শুনি গম পাইছোঁ ৰাইজে কয় যে এইটো বিভিন্ন সামাজিক কাম কাজত জড়িত আছিল বুলি আপোনাক হালপতি মই জনাইছিলোঁ নেক্সট ডে এই যে আপোনাৰ যিহেতু জন্তিগ্ৰস্ত ঠিকাদাৰসকলে যে তেওঁক ভাবুকি দিছিল যে জন্তুগোষ্ঠাই ধৰাই দিছিল তাৰপিছত তেওঁ কিবা ভাবুকি অহা বুলি কৈছিলে নেকি মোক সেইবোৰ কোৱা নাই সেইবোৰ কিন্তু মোক কোৱা নাই আপুনি শেষ কেতিয়ালৈ কৈছে তেওঁ মই শেষ সেই চুবুৰীয়া গাঁৱতে এদিন দহ পোন্ধৰ মিনিট বিছ মিনিট মানে ওচৰত থৈ আহি এইটো তাৰিখটো মই সতীৰ্থ পূৰ্ণ ত্ৰিছ একত্ৰিছৰ ভিতৰত হ'ব মই পাহৰি গৈছোঁ নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকৰ ওচৰত আগবঢ়োৱা প্ৰতিবেদনটো কেনে পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে আপুনি যদি নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ এনেধৰণৰ নতুন নতুন প্ৰতিবেদন লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম আজিলৈ আহিছোঁ ধন্যবাদ